হৈছে লং ব্ৰিজ বুলি যিখিনি আছে তাৰ পৰা অলপ সোমাই আহিব লাগে। আমি ডিব্ৰুগড় পৰা আহিছোঁ, লং ব্ৰিজৰ পৰা সোমাই আহিব লাগে। আহিলে মোটামুটি 3 কিলোমিটাৰমান আহিলে এইখন এখন পাৰ্ক পায়, টুৰিজিম ডিপাৰ্টমেণ্টৰ ধুনীয়া পাৰ্ক। এই পাৰ্কখনতে মই এটি দুজনমান কবিতা মাতিছোঁ, কবিতা বুলি ভাবিছোঁ মই লিখা। তোমাৰ চহৰত এপাহ, চহৰৰ প্ৰতিটো ভাজত বৰুণ দেৱতাৰ ওপৰত, প্ৰতিটো গলিত পত্ৰ হৰিদ্বাৰ প্ৰস্তাৱ, জনাক জনা প্ৰতিটো সন্ধিয়া কবিতাৰ মেজি। আজি মই অতিথি যেন পূৰ্বজন্মৰ গৃহস্থ, তোমাৰ চহৰত এপাহ এক স্বৰ্গবিলাস। নমস্কাৰ, কবিটো ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। কিন্তু এটা ধুনীয়া মনোমোহা পৰিৱেশত এই কবিটো মাতিব পাৰি, বহুত ভাল লাগিছে। আপোনালোকে আহিলে কেতিয়াবা এইলৈ আহিব পাৰিব, কৃতিকাৰ ধুনীয়া লিখিছিলোঁ কালি আহি থাকোঁতে। আৰু এই যিটো আমাৰ এথনিক ভিলেজৰ এই যিটো আমাৰ পাৰ্কত নৈসৰ্গিক পৰিৱেশ, ধুনীয়া বতাহ, এনেকুৱা এটা পৰিৱেশতে সেই দুলাইন দুলাইন মানুহে কবিতা বুলি যিটো ভাবিছোঁ মই, সেইটো দীপমণি তালুকদাৰে পাঠ কৰিব, আপোনালোকে শুনক। মই ডাৱৰৰ তলত এটি ব্যস্ত তিনিআলিৰ একোণত এখন বেঞ্চত চহৰৰ এমূৰত মই দুটামান শব্দ বিচাৰিছোঁ। প্ৰতিডাল বৃক্ষত ওলমি আছে থোপা থোপ সেউজীয়া মহাশূন্যৰ গাত খামুচি আছে লোমালম শুকুলা অথবা মটীয়া মহাশূন্যৰ বুকুত খেপিয়াই বিচাৰিছোঁ নীলা শব্দৰ জাকটো। মাজে মাজে দেখিছোঁ ৰিণিকি ৰিণিকি লুকুৱাই ৰাখিছে নেকি প্ৰেমত পৰি যাম বুলি চহৰত, এনেও আজন্ম প্ৰেমিক কবিতা গল্প উপন্যাস দুটামান বিচাৰিছোঁ পিছত উভতাই দিম যেতিয়া আহোঁ চৰাইৰ আত্মাহুতি দিয়া বেদীত প্ৰণাম জনাওঁ। ধন্যবাদ, ভাল লাগিলে। আপোনালোকে কেনেকুৱা পাইছে ক'ব বাৰু, কমেণ্টত কৈ দিব কেনেকুৱা পাইছে কবিতাটো। নমস্কাৰ, এনেকুৱা এটা পৰিৱেশতে মই এটা কবিতা লিখিছিলোঁ, কবিতা মানে সেই একেই আৰু দুলাই মই লিখিব চেষ্টা কৰিছিলোঁ। সেই কবিতাটো এনেকুৱা এটা নৈসৰ্গিক পৰিৱেশত পাঠ কৰিবলৈ লৈছোঁ, আপোনালোকে কেনেকুৱা পাই কমেণ্ট কৰি জনাব। কবিতাটোৰ শিৰোনাম এটা দশক। সপোনৰ আকৰ কাচলি ৰ'দত সুৰত হয় গজালি মেলে গুটিবোৰ দিঠক, তোমাৰ আগমন যেন জেঠৰ বেলিৰ উত্তাপৰ বিৰুদ্ধে শীতল প্ৰতিবাদ, হাতত লৈ মৰমৰ টোপোলা মোৰ জীৱনৰ ইপাৰ আৰু সিপাৰৰ মাজৰ দেৱাল। এটা দশক মোৰ আমাৰ সতিয়ান পোৱা নোপোৱাৰ এটি সমদল। এটা দশক কিছু স্মৃতি পাগলা দিয়া অথবা কাল দিয়াৰ পাৰৰ বালিত থৈ অহা খজৰ চাপ, বন্ধুত্বৰ প্ৰতীক একাপ চাহ কিছু আড্ডা এটা দশক। সপোন সপোন যেন এটা দশক বৈ আহে নিয়ৰৰ আৱৰণ ভেদি জনাকৰ নৈ মোৰ চোতালত আঘোণৰ আবেলি, কিছু অনুভৱ কবিতা গল্প উপন্যাসৰ স্তূপ এটা দশক। প্ৰতিটো বিহানত নিয়ৰৰ নিজৰা কুলু কুলুকৈ গুণগুণাই গোটেই দশক, এটা দশক জীৱনৰ মোৰ এটা।